Hey guys, welcome to my YouTube channel. Aji mane olop phuribo jam mane logotu aru moi olop bhabisu olop Lakhimpur pokhuri buinoga pokhuri e phale sabolo jao tar pisor apnaloga video to continue sari kiba moi jaote apnaloga video to kori de thakim apnaloga video to continue sari kiba bol video to bahut dhamaka hoyse apnaloga video to skip noka ka sari kiba আমি এটা যাই আছো বর্তমান আপনারা ভিডিওটা কন্টিনিউ চাই থাকো আমি প্রথমে এটা বিহু ভাঙা চক পাইছো আহি আপনাদের চাই দেখো
ভিতৰৰ ৰাস্তাৰে তাৰছত ইয়া পাম আৰু বালিপুটা চক তাৰছত আপোনালোকে চাই থাকক ভিডিঅ'টো তাৰছত এনেকৈ চাই থাকক আৰু ফাইনেলি আমি বালিপুটা চক পালোঁ আহি এতিয়া অঁ আপোনালোকে চাই একদম বালিপুটা চকৰ নামঘৰ আৰু এতিয়া আমি যাম অকল লখিমপুৰ পুখুৰী ওচৰত আপোনালোকে ভিডিঅ'টো মই দেখি চাই পুখুৰীৰ ওচৰত আছোঁ বাৰু আচ্ছা এতিয়া গৈনগৰ পুখুৰীলৈ যাম বাৰু মই গোটাই খালৰ পাৰটো নুঘূৰোঁ মানে বহুত ডাঙৰ হয় না মানে এনেই এইফালৰ পৰা দেখাওঁ আপোনালোকক এইটো লক্ষ্মীবেন পুখুৰী এতিয়া লক্ষ্মীবেন পুখুৰীৰ পাৰতে আমি আছোঁ আপোনালোকে চাই থাকক এইটো গেটটো মেইন গেটটো তাৰপিছত মই গোটাই খালৰ পাৰটো নুঘূৰোঁ বাৰু মানে বহুত ডাঙৰ হয় না তাৰপিছত এনেই আৰু এই এটা পাৰতে থাকিলোঁ তাৰপিছত এতিয়া আপোনালোক দেখাম বাৰু আপোনালোকো আহিব ইয়াতে ভিউটো বঢ়িয়া লাগে আপোনালোকে চাব আৰু আপোনালোকে চাওকচোন এতিয়া আমি যাম লক্ষীমপুৰ বুঢ়ীনগৰ পুখুৰীত যাম আপোনালোকে বুঢ়ীনগৰ পুখুৰীটো দেখাম তাৰপিছত আপোনালোকে ভিডিঅ'টো কণ্টিনিউ চাই থাকক আমি লক্ষীমপুৰ পুখুৰীৰ পাৰতে আছোঁ এতিয়া আকৌ এতিয়া বুঢ়ীনগৰ পুখুৰীলৈ যাই আছোঁ আপোনালোকে ভিডিঅ'টো কণ্টিনিউ চাই থাকিব আজি ভিডিঅ'টো বহুত ধামাকা হৈ আছে পাৰটোতে কিবা কিবি অফিচ আছে এয়া আমি ফাইনেলি আকৌ বুঢ়ীনগৰ পুখুৰী পালোঁ এয়া বুঢ়ীনগৰ পুখুৰীৰ পাৰ এইটো আমি দেখাম বাৰু আপোনালোকক ফাইনেলি আমি বুঢ়ীনগৰ পুখুৰী পাৰত বৰ্তমান এতিয়া গাড়ীখন ৰাস্তাত থ'লোঁ এই লগৰটো তলতে আছে এতিয়া মই ওপৰলৈ উঠি আহিলোঁ মানে পাৰটো বহুত ওখ আছে ন সেইটো ফাইনেলি বুঢ়ীনগৰ পুখুৰী বুঢ়ীনগৰ পুখুৰী এতিয়া বাই বাই আমি এতিয়া যাওঁ এতিয়া এতিয়া ঘৰত যাম আৰু এইখিনিয়ে আছিল আজি ভিডিঅ'টো আপোনালোকে চাব আৰু ভাল লাগিলে লাইক এটা কৰিব আৰু মোৰ চেনেলটো যোনজনে নতুনকৈ আহিলে ছাবস্ক্রাইব কৰি ল'ব বাই বাই